গুৱাহাটীত যিহেতু সাত মেট লোকসভা নিৰ্বাচন অনুষ্ঠিত হ'ব আৰু এই লোকসভা নিৰ্বাচন অনুষ্ঠিত হোৱাৰ প্ৰাকখনত আচলতে গুৱাহাটীৰ বিভিন্ন সমস্যা মানুহৰ মাজলৈ আমি আহিছোঁ মানুহৰ মাজৰ পৰা আমি সোমাই কিছু সমস্যা দেখুৱাবলৈ চেষ্টা কৰিছোঁ গুৱাহাটীৰ প্ৰধান আৰু মূল সমস্যাটোৱে হৈছে খোৱাপানী সমস্যা চাৰিখনকৈ মূল মূল আঁচনি আছিলে সেই চাৰিখন আঁচনিৰ এখনো আঁচনি আজিৰ তাৰিখলৈকে হৈ নুঠিল যিসমূহ আঁচনি হোৱাৰ সময় প্ৰায় পাৰ হৈ গুচি গ'ল সকলো সময় পাৰ হ'ল তাৰপিছত নতুনকৈ সময় ল'লে সেই সময়ো পাৰ হৈ গ'ল সময়ৰ ওপৰত সময় পাৰ হৈ গৈছে কিন্তু সেই খোৱাপানীৰ সমস্যা এতিয়ালৈকে সমাধান হোৱা নাই বৰঞ্চ প্ৰতিটো সময়তে ফাণ্ড মোকলাই দি থকা হৈছে কিন্তু কোনো গৰাকী আজৰি আজিলৈকে ৰাজনৈতিক নেতাই হওক বা কোনো ব্যক্তিয়েই হওক এই সমস্যা সমাধান কৰিব পৰা নাই গুৱাহাটীত এখন বিশেষ আঁচনি যে যিখন আঁচনিৰ জৰিয়তে নাৰেংগীৰ পৰা আদি কৰি বিভিন্ন অঞ্চলৰ লোকৰ লোকসকলে খোৱাপানী পাব লাগিছিল আৰু সেই আঁচনিখনৰ যোগেদি এতিয়ালৈকে কিন্তু পানী পাবলৈ সক্ষম হোৱা নাই এখন আঁচনি আপোনালোকৰ বাবে আছিল সেই আঁচনিখনৰ পৰা এতিয়ালৈকে কোনো ধৰণৰ পানী যোগানৰ ব্যৱস্থা আপোনালোকৰ কাৰণে এতিয়ালৈকে হোৱা নাই যিখন আঁচনি হৈছে দক্ষিণ পূব বৃহৎ এটা আঁচনি দক্ষিণ পূৱ পানী যোগান আঁচনি নাইণ্টি এইট এম এল ডিৰ আছিলে ক্ষমতা এতিয়ালৈকে আপোনালোকে পানী পাবলৈ সক্ষম হৈছে নেকি আচলতে গুৱাহাটীৰ পূব প্ৰান্তত আমাৰ যিখন আঁচনি দক্ষিণ পূব আমাৰ যিখন পানী যোগান আঁচনি আচলতে যিধৰণে আমাক আচলতে বঞ্চিত কৰিছে গুৱাহাটীৰ পূব প্ৰান্ত একেবাৰে দাঁতি কৰীয়া অঞ্চল হিচাপে আচলতে আমি চৰকাৰৰ পৰা বঞ্চিত হৈ আছোঁ নেকি এনেধৰণৰ ভাৱ হৈছে আমি একেবাৰে এলাগীৰ নিচিনা হৈ গৈছে আজি যিমান বছৰৰ পৰা এই জল মিছ জলযোগ মিছনৰ যি পানী যোগানৰ আঁচনিৰ পৰা আমি পাম বুলি আশা পাতি আছিলোঁ ইতিমধ্যে বহুবাৰ আমাক কৈছিল যে অহা বছৰ আপোনালোকে পানী যোগান আঁচনি পাব অহাবাৰৰ পৰা আপোনালোকে নিশ্চয় যি আমাৰ মানে তেওঁলোকৰ কাৰণে অনুমোদন জনাব যিসকল আমাৰ আমি তাৰমানে নামভৰ্তি কৰিব লাগে তাৰ কাৰণে আপোনালোকে প্ৰ পত্ৰ পূৰণ কৰে এনেধৰণে বহু কথা আমাৰ অভাৱ হৈ কৰিবলৈ যোৱা তেইছ চনতো যোৱা তেইছ চনতো আহিল আহি ক'লে আপোনালোকে তেইছ চনত আপোনালোকে পানী পোৱাটো খাটাং ইতিমধ্যে আমাৰ যিমানবোৰ ৰাস্তা পদূলি আপোনালোকে দেখিলে গম পাব ৰাস্তা পদূলি বিশেষকৈ ফিফটি টু ৱাৰ্ড ফিফটি এইট ৱাৰ্ড ফিফটি চেভেন ৱাৰ্ড বৃহৎ অঞ্চল এঙে হেঙাবাৰী সাতগাঁও নাৰেংগী অঞ্চল বিৰকু অঞ্চল বিভিন্ন বিভিন্ন ধৰণৰ ৰাস্তা পদূলি একেবাৰে জৰাজীৰ্ণ কৰি পেলালে মানে পাইপ পুতিলে পুতি পেলাই ৰাইজে যেতিয়া ধৰিলে তাৰে উন্নয়ন সমিতি হওক বিভিন্ন ৰাইজে ধৰিলে আমিও ধৰিলোঁ যে আপোনালোকে এই ৰাস্তাসমূহ যে খান্দিলে পাইপ বহালে আপোনাৰ মেৰামি নাই লগৰ লগত মেৰামতি কিন্তু মেৰামতি নামত ভেকুনাগীৰ ঠিকাদাৰ পলাল পানীৰ কাৰণে তেওঁলোকে ক'লে আপোনালোকে প্ৰপত্ৰ পূৰণ কৰিব লাগিব তাৰ কাৰণে আপোনালোকে নামভৰ্তি কৰিব লাগিব সেয়েও ৰাইজে কিছুমানে কৰিলে তাকো তাৰ পৰাও আমি যিসকলে কৰিলে তেওঁলোকো আজিকালি বঞ্চিত যে এই যে পানী যোগান আঁচনি জাইকাৰ যি পানীৰ প্ৰকল্প যে নাৰেংগীবাসী ৰাইজে গোৱা গুৱাহাটীৰ অকল কেই চাৰিখন আঁচনিৰ ভিতৰত হয়তো ক'ৰবাত হয়তো দিছে এখন আঁচনি দি পেলাই ভাবিছে যে স্মাৰ্ট চিটি গুৱাহাটীৰ স্মাৰ্ট চিটি হৈ গ'ল আমি পানী যোগান দিলোঁ লোকসভা নিৰ্বাচনত সেইটোকে ঢোলপিতি আছে যে আমি পানী ৰাইজৰ কাৰণে পানী যোগান আঁচনি মুকলি কৰি দিওঁ ৰাইজে পানী পাইছে কিন্তু আটাইতকৈ দুখৰ বিষয় যে গুৱাহাটীৰ দাঁতিকখীয়া যিসকল অঞ্চল সেই অঞ্চলৰ ৰাইজে এটুপি পানীৰ কাৰণে পানীৰ প্ৰাণ এটোপি পানীৰ কাৰণে হাহাকাৰ কৰি ফুৰিছে কিনিব লগা হৈছে আজিকালি ঘৰত গৈ যদি আপুনি এবাল্টি পানী বিচাৰে নহয় সেই ৰাইজে অইন বস্তু দিব বিচাৰিব কিন্তু পানীটো দিবলৈ নিবিচাৰে কাৰণ এনেধৰণৰ জলা কলা খাইছে